2020 চনৰ 29 মে তাৰিখে মৰেনি মহাবিদ্যালয়ৰ অধ্যয়নত এজন ছাত্ৰ দেৱাশিষ গগৈ তেওঁ বন্ধুৰ হৈতে আসলে নকছাই অঞ্চলৰ গাভৰু সাবাগিছাত আসলে প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিবলৈ গৈছিল আৰু সেই সময়তে এটা দুৰ্ঘটনা সংঘটিত হৈছিল আৰু দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতে একাংশ নৰপিকা ছবি কিছুমান দালবে তেওঁ মৰিয়াই মৰিয়াই আসলে হত্যা কৰিলে সেই হত্যাকাণ্ড আজি 3 বছৰ সম্পূৰ্ণ হ'ল আৰু আজি যোৰহাট সত্ৰ ন্যায়াধীশ আদালতে আজি 3 বছৰ অন্তত 18 জন দোষীৰ ভিতৰত 11 জনক যাৱজ্জীৱন কাৰাদণ্ড বিহিছে আৰু 7 জনক ইতিমধ্যে খালাচ কৰিছে বুলি আমি অৱগত হ'ব পাৰিছোঁ আৰু ইয়াৰ লগে লগে আমি এটা কথা ক'ব বিচাৰিছোঁ যে সেই সময়ত আমি সদৌ যোৰহাট জিলা ছাত্ৰ সন্থা নকছাৰী আঞ্চলিক ছাত্ৰ সন্থাই আসলে আমি প্ৰবল প্ৰতিবাদ কৰিছিলোঁ এই গণহত্যা আমি তীব্ৰ বিৰোধিতা কৰিছিলোঁ আৰু সেই সময়ত চৰকাৰে প্ৰতিশ্ৰুতি দিছিল যে দেৱাশিষ গগৈয়ে পৰিয়ালক সংস্থাপিত কৰাৰ কাৰণে প্ৰতিশ্ৰুতি দিছিল এটা গাভৰু পাহাৰত এটা স্মৃতিসৌধ নিৰ্মাণৰ কাৰণে প্ৰতিশ্ৰুতি দিছিল কিন্তু সেই প্ৰতিশ্ৰুতি এতিয়া অহা হৈ আছে আজি বিচাৰ প্ৰক্ৰিয়া ইতিমধ্যে সম্পন্ন হৈ গৈছে কিন্তু এতিয়ালৈকে চৰকাৰৰ প্ৰতিশ্ৰুতিবোৰ আচলতে সফল ৰূপায়ণ হোৱা নাই এই ক্ষেত্ৰত আমি সদৌ যোৰহাট জিলাৰ ছাত্ৰ সন্থাই পুনৰ অসম চৰকাৰক দাবী উত্থাপন কৰিছোঁ ৰায়দান ওপৰত সুখী হ'ব লাগিব বিচাৰালয়ে যেনেধৰণে ৰিজাল্ট দিছে তেনেধৰণে সুখী হ'ব লাগিব কিন্তু সুখী হ'লেও তাৰ মাজত এটা দুখ আছে মানে মোৰ ল'ৰাটো যেনেধৰণে হেৰুৱাৰ কাৰণে মই যেনেধৰণে চকুপানী টিপিব লগা হৈছে তেওঁলোকেও এতিয়া কাৰাগাৰত চকুপানীটোকে থাকিব লাগিব 11 জন যেনেকৈ লাইফ জীৱন কাৰাদণ্ডত বিহিছে সেইটো তেওঁলোকৰতো শান্তি জীৱন নহয় সেইটো কাৰণে মোৰ দুখো লাগিছে আজি আৰু হেৰুৱালাটো বিচাৰি নাপাওঁ এতিয়া লাগিছে আচলতে তেওঁলোকে যদি অন্তত মানৱীয়তাৰ খাতিৰত মোৰ ল'ৰাটো যদি বচাই ৰাখিলেহেঁতেন তেতিয়াতো তেওঁলোকেওতো এতিয়া কান্দিব লগা নহ'লহেঁতেন এতিয়া কোৰ্টৰ ভিতৰত তেওঁলোকেতো চকমানি টিকিব লগা হৈছে কি কাৰণে তেওঁলোকৰ মানৱীয়তা মূৰটো হেৰাই গুজোৱাৰ কাৰণেতো এইখিনি অৱস্থা হৈছে যদি অন্তত মোৰ ল'ৰাটো ভৰি এটা বা হাত এখন ভাঙি থ'লেহেঁতেন তেতিয়াও আমি শান্তি পালোঁহেঁতেন আৰু মোৰ ল'ৰা বুলিবলৈতো নাই এটাই ল'ৰা আছিলে আৰু এতিয়াতো ছোৱালীটো আছে এজনীটো উলিয়াই দিলোঁ এজনী আছে হয় ছোৱালী সম্পূৰ্ণ দায়িত্ব ল'বলৈ সেইটো কাৰণে অলপ দুখ লাগে ন্যায়ালয় ৰায়দানলৈ মই সুখী সুখী হ'লেও ইমানো এটা সুখী নহয় মনে যেনেধৰণে বিচাৰিছিল তেনেধৰণে পোৱা নাই আমি ভাবিছিলোঁ কেইজনমানৰ হ'লেও মৃত্যুদণ্ড হ'ব বুলি ভাবিছিলোঁ কিন্তু মৃত্যুদণ্ড নহ'ল এতিয়া 11 জনক গোটেই লাইফ জীৱন কাৰাদণ্ড বিহিছে সেইটোৱে আৰু ইয়াক লৈয়ে সেইটোৱে হ'ল আমি প্ৰায় 50 জন সাক্ষী লৈছিলোঁ 50 জন সাক্ষীৰ ভিতৰত আছিলে তাতে 2 জন সাক্ষী এজন DW কয় আৰু এজনক CW কয় আৰু বাকীখিনি সাক্ষী আমি ল'লোঁ সাক্ষীখিনি লোৱাৰ পাছত আমাৰ আদালতে বিবেচনা কৰি পেলাই আজি সাক্ষীখিনি সুবিচাৰ কৰি সাক্ষীখিনি পুংখানুপুংখভাৱে আলোচনা কৰি সেইখিনি মাজৰ পৰা তেখেতে সমিধান বিচাৰি আজি উলিয়ালে আজি সেইকাৰণে পাব্লিকলি জাজমেণ্ট দিলে যে এই 18 জনৰ ভিতৰত 11 জনক লাইফ ইম্প্ৰিজনমেণ্ট অৰ্থাৎ চিৰজীৱন কাৰাদণ্ড দিছে আৰু আন 7 জনক সন্দেহৰ আৱৰ্তত থকাৰ কাৰণে সন্দেহৰ যিটো লাভালাভ পায় সেই সন্দেহৰ লাভ তেওঁলোকক দি পেলাই তেওঁলোকক খালাচ প্ৰদান কৰিছে 29 মে 2020 চনত এই ঘটনাটো ঘটিছিলে আৰু 30 মেত মানে 7 বজাৰ লগে লগে ল'ৰাটো মৃত্যু হৈছিলে এই যে ল'ৰাটোক যে তেওঁলোকে হত্যা কৰিলে তাৰ আজি প্ৰমাণ হ'ল আৰু ইয়াৰ ন্যায়পালিকাৰ জয় হৈছে আৰক্ষী প্ৰশাসনৰ জয় আৰু আমাৰ অসমৰ সমূহ সংগঠনে যি আমাৰ সঁহাৰি আগবঢ়াইছিলে সমূহ সংগঠনৰ জয় আৰু আমি ন্যায়পালিকাৰ জয় হৈছে বুলি আমি আজি ঘোষণা কৰিছোঁ গতিকে আমি যাতে এই আজি 11 জন ব্যক্তি 7 জন আমাৰ কালচ পাইছে 11 জনে যি মৃত্যু এই দণ্ড ৰায়দান দিয়াৰ লগে লগে যি চকুপানী ঠুকিছে গতিকে তেওঁলোকে যদি আমাৰ ল'ৰাটোক এই ঘটনা নকৰিলেহেঁতেন আজি আমাৰ পিতৃ মাতৃ হিচাপে আমিও আজি এনেদৰে কান্দিব লগা নহ'লহেঁতেন নহ'লোহেঁতেন গতিকে আমি আটাইতকৈ সুখী হৈছোঁ যে আমাৰ ন্যায়পালিকাৰ আজি জয় হৈছে আৰু মানৱতাৰ জয় হৈছে আমাৰ মানৱতা প্ৰতিষ্ঠা হ'ব লাগে আৰু আপোনালোক সাংবাদিক বন্ধুসকলে প্ৰেছ মিডিয়া হওক প্ৰিণ্ট মিডিয়া হওক যিখিনি আপোনালোকে সহায় সহযোগিতা আগবঢ়াইছিল মই সকলোলৈকে আন্তৰিক শ্ৰদ্ধা সেৱা জনাইছোঁ আৰু বিভিন্ন সংগঠনৰ প্ৰতি আন্তৰিক শ্ৰদ্ধা সেৱা জনাইছোঁ যাতে আমাৰ এই ন্যায়পালিকাৰ জৰিয়ত আপোনালোকৰ যি অহনা এই চিৰদিন এনেকৈ অটুট থাকক ল'ৰাটোৰ মৃত্যুবৰণত তাত এখন স্মৃতিসৌধ আমি নিৰ্মাণ কৰা 28 প্ৰাকৃতিক দৃশ্য হিচাপে প্ৰতিষ্ঠিত গতিকে তাৰ এটা স্মৃতিসৌধ তাত নিৰ্মাণ কৰাৰ কথা আমি কৈছিলোঁ আৰু লগতে আমাৰ একমাত্ৰ এতিয়া ছোৱালী এজনী আছে তাই 2020 চনতে গুৱাহাটী ইউনিভাৰ্চিটিৰ পৰা ফিলচফি ডিপাৰ্টমেণ্টত মাষ্টাৰ ডিগ্ৰী কৰি আছে অন্তত ছোৱালীজনীক সংস্থাপনৰ দুৱাৰ এটা দিম বুলি কৈছিলে চৰকাৰে গতিকে সেইটো যদি প্ৰতিশ্ৰুতি পূৰণ কৰি দিয়ে আমি সুখী হ'ম যিহেতু আমাৰ
আমার একেবারে হৃদপন্ড একমাত্র সন্তান দিকে তেওঁলোকে কাহি লৈ গুছি গল, যাতে এই এই হত্যাকাণ্ড আমার শেষ হত্যা হোক। আর আমি আশাবাদী আজি অনিমেষ ভূঞার গোচরটো ইয়াত চলি আছে, তেওঁ যাতে আমার বা তেওঁর মাতৃও যাতে সঠিক ন্যায় পাব লাগে। আর ঝংকার শইকীয়া আমার জোহা জেলার ঝংকার শইকীয়ার কেসটো আমার ন্যায় পাব লাগে, সনাতন ডেকা অভিনীলর কেসটো আমার ন্যায় পাব লাগে, সকলো যি বর্বরভাবে হত্যা হয়েছে আমি সকলো ন্যায় আমি মানে এইদরে পাতো আমি কামনা করো। হয়,